সত্তরটাক দিন তিহাৰ জেলত কটা এতিয়া মুকলি আকাশৰ তলে আহিছে অৰবিন্দ কেজৰিৱাল। মুকলি আকাশৰ তলে অহাৰ পিছতে অৰবিন্দ কেজৰিৱালে গৰ্জন প্ৰদান কৰি কৈছে যে মোৰ শক্তি বৰ্তমান 100 গুণলৈ বৃদ্ধি পাইছে, বিভাজনকাৰী শক্তিৰ বিৰুদ্ধে মোৰ এই যুঁজ সদায়ৰ বাবে অব্যাহত থাকিব। এনেদৰে সমৰ্থকক মাজত লৈ তীব্ৰ গৰ্জন প্ৰদান কৰিছে আৰু বিজেপিৰ প্ৰতি তীব্ৰ বিষোদগাৰ দেখিবলৈ পোৱা গৈছে অৰবিন্দ কেজৰিৱালৰ। মুকলি আকাশৰ তললৈ আহি বিজেপিক হুংকাৰ প্ৰদান কৰিছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে। সহস্ৰাধিক হাজাৰ হাজাৰ সমৰ্থকৰ মাজত তেখেতে মন্তব্য কৰিছে যে আজি 100 গুণ শক্তি মোৰ বৃদ্ধি হ'ল। তিহাৰ জেলৰ পৰা ওলাই অহাৰ পিছতে মন্তব্য অৰবিন্দ কেজৰিৱালৰ, বিভাজনকাৰী শক্তিৰ বিৰুদ্ধে মই সদায় যুঁজি যাম। অৰবিন্দ কেজৰিৱালে এনেদৰে মন্তব্য কৰিছে, এটা শক্তিয়ে দেশৰ ন্যায় ব্যৱস্থাক দুৰ্বল কৰি পেলাইছে। দেশৰ CBI, দেশৰ নিৰ্বাচন আয়োগ, লগতে ED হাতৰ মুঠিত তেওঁলোকৰ। কিন্তু বৰ্তমান তেনেধৰণৰ শক্তি বা তেনেধৰণৰ কাৰ্যৰ বিৰোধিতা মই সদায় কৰি যাম। এয়া আন কোনো নহয়, এয়া এক ৰাষ্ট্ৰ বিৰোধী শক্তি। নাম নোলোৱাকৈ শাসনাধিষ্ঠিত BJP দলক তীব্ৰ সমালোচনা দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক। 171টাকৈ দিন তিহাৰ জেলত কটালে আৰু জুন মাহত অন্তৰ্বৰ্তীকালীন জামিনত আছিল যদিও সৰ্বমুঠ 171টাকৈ দিন তিহাৰ জেলত কটোৱাৰ পিছত আজি সৰ্বোচ্চ ন্যায়ালয়ৰ এক বিশেষ ৰায় মতে অৰবিন্দ কেজৰিৱাল মুকলি আকাশৰ তলে আহিছে আৰু জামিন লাভৰ পিছতে সহস্ৰাধিক সমৰ্থক হাজাৰ হাজাৰ সমৰ্থকৰ মাজত বিজেপিক হুংকাৰ প্ৰদান কৰিছে অৰবিন্দ কেজৰিৱালে। আমি এই মুহূৰ্তত দৃশ্যাংশ দেখাবলৈ চেষ্টা কৰিম। আজিৰ দিনটোত দিল্লীত বৰষুণ দেখিবলৈ পোৱা গৈছে, কিনকিনীয়া বৰষুণ অব্যাহত আছে আৰু বৰষুণৰ মাজতে অৰবিন্দ কেজৰিৱালৰ বিশাল ৰেলী দেখিবলৈ পোৱা গৈছে। ইয়াৰ দৃশ্যাংশ চাওক। অৰবিন্দ কেজৰিৱালৰ বিশাল ৰেলী আৰু অৰবিন্দ কেজৰিৱালে বৰষুণৰ মাজতে এনেদৰে তেওঁলোকৰ আপৰ সমৰ্থকসকলক হাত জোকাৰি এনেদৰে অভিবাদন গ্ৰহণ কৰা পৰিলক্ষিত হৈছে। দৃশ্যাংশ আমি আগবঢ়াইছোঁ আৰু জেলৰ পৰা ওলাই আহি অৰবিন্দ কেজৰিৱালে কৈছে যে আজিৰ দিনটোত মোৰ 100 গুণ শক্তি বৃদ্ধি পালে, বিভাজনকাৰী শক্তিৰ বিৰুদ্ধে মই সদায় যুঁজি যাম। বৰ্তমান অৱস্থাত দেশৰ নিৰ্বাচন আয়োগ, ED, CBI তেওঁলোকৰ হাতৰ মুঠিত আছে আৰু এটা শক্তিয়ে দেশৰ ন্যায় ব্যৱস্থাকো দুৰ্বল কৰি পেলাইছে। তেওঁলোকৰ এই কাৰ্য বা এই ব্যৱস্থাৰ বিৰুদ্ধে মই সদায় যুঁজি যাম। এনেদৰে সহস্ৰাধিক সমৰ্থকৰ মাজত অৰবিন্দ কেজৰিৱালে পুনৰ নাম নোলোৱাকৈ বিজেপিৰ বিৰুদ্ধে সৰব হৈ উঠা পৰিলক্ষিত হৈছে। বৰ্ষাবিঘ্নিত পৰিৱেশ, বৰষুণ দেখিবলৈ পোৱা গৈছে নতুন দিল্লীত আৰু বৰষুণৰ মাজতে এনেধৰণৰ পৰিৱেশ মন্তব্য আগবঢ়াইছে এই মুহূৰ্তত অৰবিন্দ কেজৰিৱালে। জামিন লাভৰ পিছতে বিশাল ৰেলীৰ মাজত ৰাজ্যক সম্বোধন কৰি কি মন্তব্য কৰিছে, নাম নোলোৱাকৈ কাক কাক সমালোচনা কৰিছে অৰবিন্দ কেজৰিৱালে। আগবঢ়াইছোঁ জেলৰ পৰা সদ্যমুক্ত প্ৰাপ্ত অৰবিন্দ কেজৰিৱালৰ মন্তব্য। আপ সব লোগোঁ কা বহুত বহুত শুক্ৰিয়া, দিল্লী ৱালোঁ কা বহুত বহুত শুক্ৰিয়া, হেল্ল' দেশ কে লোগোঁ কা বহুত বহুত শুক্ৰিয়া, জিন লোগোঁ নে থোড়া সা ওর পাশ লে আও, জিন লোগোঁ নে মেরি রিহাই কে লিয়ে মেরে বাহার আনে কে লিয়ে মন্ন আশীর্বাদ ভেজা, প্রার্থনা কি মন্দির গায়ে মসজিদ গায়ে, আপ সব লোগোঁ কা বহুত বহুত শুক্রিয়া। দোস্তো, আজ দেশ এক বহুত নাজুক দৌর সে গুজর রা হ্যায়। কেজরিওয়াল বহুত ছোটি চিজ হ্যায়, কেজরিওয়াল ইম্পর্টেন্ট নেই হ্যায়, দেশ ইম্পর্টেন্ট হ্যায়। হ্যালো, দেশ কে অন্দর কুছ লোগ, কুছ রাষ্ট্র বিরোধী তাকতে দেশ কো অন্দর সে কমজোর করতে কি কোশিশ কর রহি হ্যায়, দেশ কো বাঁটনে কি কোশিশ কর রহি হ্যায়, ভাই কো ভাই সে লড়ানে কি কোশিশ কর রহি হ্যায়, জুডিশিয়ারি কো কমজোর করনে কি কোশিশ কি জা রহি হ্যায়, ন্যায় ব্যবস্থা কো কমজোর করনে কি কোশিশ কি জা রহি হ্যায়, জজো কো ডরাযা ধমকায়া জা রহা হ্যায়। আজ দেশ কে অন্দর ইলেকশন কমিশন কো কমজোর করনে কি কোশিশ কি জা রহি হ্যায়, ED পে কব্জা কিয়া জা রহা হ্যায়, CBI পে কব্জা কিয়া জা রহা হ্যায়,
देश को अंदर से कमजोर करने की कुछ राष्ट्र विरोधी ताकतें कोशिश कर रही हैं, हमें इसका मुकाबला करना है दोस्तों। मेरा कसूर यह नहीं है कि मैंने कोई भ्रष्टाचार किया था, मेरा कसूर यह है कि मैंने उन राष्ट्र विरोधी ताकतों के खिलाफ आवाज बुलंद की थी, इसलिए। लेकिन मैं हमेशा इन ताकतों के खिलाफ लड़ाऊं और आगे भी इन ताकतों के खिलाफ लड़ता रहूंगा। इन लोगों को लगा कि केजरीवाल को जेल में डाल दो, केजरीवाल डर जाएगा, केजरीवाल के हौसले टूट जाएंगे, केजरीवाल का साहस टूट जाएगा। दोस्तों, जेल की दीवारों ने मेरे साहस को 100 गुना ज्यादा बढ़ा दिया है। इनकी जेल की दीवारें, इनकी जेल की सलाखें केजरीवाल के हौसले को कम नहीं कर सकती, कमजोर नहीं कर सकती। मेरी बाकी की जिंदगी देश को समर्पित है, मेरी जिंदगी का एक एक पल, मेरे खून का एक एक कतरा और मेरे शरीर का एक एक कतरा मेरे देश के लिए समर्पित है दोस्तों। मेरे को हमेशा ऊपर वाले ने मेरा साथ दिया। मैं बहुत छोटा आदमी हूं, बहुत छोटा आदमी था, ऊपर वाले ने साथ दिया, लोगों का इतना मान सम्मान मिला। क्यों साथ दिया ऊपर वाले ने? क्योंकि मैं सच्चा था, मैं सही था, मैं लोगों की सेवा करता था, मैं मुल्क के लिए लड़ता था, मैं राष्ट्र के लिए लड़ता था, इसीलिए ऊपर वाला मेरे साथ है। मैं ऊपर वाले से प्रार्थना करना चाहता हूं कि भविष्य में भी मुझे इसी तरह से रास्ता दिखाता रहे, लोगों के लिए आने वाले समय में भी लड़ता। आप शुक्रिया, मैं आज यहां पे आए हैं।